ৱেলকাম টু স্বাগতম, মই জেনেল জকত মৰাং আৰু বৰ্তমান মই আজি অকলামুখৰ ফেৰীত এতিয়া বৰ্তমান উঠি আছোঁ, আপোনালোকে দেখিছে। আৰু এই ফেৰীৰ পৰা নামিয়ে ওপৰ টেমেৰা গাঁৱত যাওঁ আৰু ল'ৰা ছোৱালীৰ লগত অলপ ফাকুৱাই খেলাই আপোনালোকক দৃশ্য দেখাম। এতিয়া ফেৰীৰ পৰা আমি যাত্ৰা কৰি আছোঁ। বলক আপোনালোকে মোৰ চেনেলটো চাই লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আমি য'ত ফাকুৱাই খেলোঁ আমাৰ গাঁৱৰ ল'ৰা হওক আৰু আমি গৈ আছোঁ, আপুনি ভিডিঅ'টো চাই থাকক। Abi o bolu şimdi de. Ya uporte me gaon dissu apnaloge dekhise ya phakwai khela aru loa kole dekha aru okole ya phakwai rong khemali koise rastate aru amar gaon hokolo lora swali are phakwai khelise। আপোনালোকে দেখিছে ইয়াত পুৰা ৰং উলহ মালহত চলি আছে পাকুৱাই, আৰু ইয়াত পাকুৱাই খেলি এটা গিৰি গৈছে দৌৰি পেলাই, আৰু ইয়াত পাকুৱাই খেলি চবেইতো অলপ পাকুৱাই খেলি দুখ পাইছে নেকি বেছ। এয়া চব পাকুৱাই খেলা ৰং, এয়া পাকুৱাই খেলি উলহ মালহ কৰিছে, আৰু ইয়াত দেখিছে লাডু চিঙে পুৰা কান্দিছে পাকুৱাই বয়সতে, আৰু ইয়াত পাকুৱাই অকলে খেলিছে, ডাঙৰ ল'ৰা ছোৱালী এইকেইটিও খেলিছে পুৰা পাকুৱাই খেলিছে। তই পাকুৱাই খেলিছ? এয়া পাকুৱাই অকলে খেলিছে, আৰু এয়া মলচি সিঙো পাকুৱাই পুৰা খেলি আছে। এয়া মলচি সিং আৰু দুটা পাকুৱাই খেলি পুৰা কাজিয়া লাগি আছে দুইটাই, এয়া পুৰা দুইটাই কাজিয়া লাগি আছে। এয়া পাকুৱাই অকলে খেলিছে, এইকেইটা ডাঙৰ পাকুৱাই খেলি এয়া দেখিছে চব উলাং মালা কৰি গৈছে, এয়া ইমান বেয়া দেখিছে। এয়া মলচি সিং আৰু এই লাডু সিং এয়া দেখিছে গোটেই পাকুৱাই খেলি পুৰা একদম গাঁৱত পুৰা অকল মাকল কৰি আছে, একদম পুৰা ভৰপূৰ কৰি আছে দেখিছে। এইকেইটাও পাকুৱাই পুৰা খেলি আছে, এয়া দেখিছে আপোনালোকে গোটেই পাকুৱাই খেলি ঢোলক মালক কৰিছে পুৰা একদম, আৰু কৈলাশ পতি আহিছে এইয়া দেখিছে পাকুৱাই খেলিবলৈ কৈলাশ আহি আছে পুৰা, আৰু ইয়াত পুৰা হলি আজি হলিৰ দিনত পুৰা সকলোৱে ফূৰ্তি কৰিছে আৰু আনন্দ কৰিছে দেখিছে আপোনালোকে পুৰা।